Hi guys, আজি আমি কিচেন লৈ এটা নতুন ৰেচিপি আনিছো মটন মটনৰ তো ৰেচিপিটো আৰম্ভ কৰো ইয়াতে আমি ভিডিওটো আৰম্ভ কৰো ছাগলী মাংসৰ কাৰণে প্ৰথমে লাগিব আপোনাৰ প্ৰথমে দিলে আমি নহৰু 7-8 ফুটামান দিছো আদা সৰু চাই ডাইনছি এটুকুৰা জলকীয়া আপোনালোকৰ সোৱাদ অনুযায়ী জ্বলা জামুক যিমান খাব পাৰে তাৰপিছত তেজপাত কেইটামান তেজপাত দিছোঁ তাৰপিছত সৰু মিডিয়াম চাইজৰ পিঁয়াজ 3টা আজি অন্যটো বনাম ৰেচিপিটো কেৰাহীত তেল দিয়া নহয় নিমখ সোৱাদ অনুযায়ী দিব হালধি এয়া হৈছে মিট মচলা অলপমান গৰম মচলা জিৰা গুড়ি এইটো আমি কালাৰহে দিছোঁ দেই জলকীয়া দিয়া আছে লগতে লং আছে দালচেনি তাৰপিছত কেঁচা তেলটো এনেকৈ এইটো দেই কেঁচা তেলটো এনেকৈ দিয়া হ'ব জোখটো আপোনালোকে সময়মতে লৈ ল'ব নিব এইটো ভালদৰে 15-20 মিনিটমান সানি থ'ব পাৰিব যিমান পাৰে সিমান ভালকৈ সানিব আৰু এইখিনি মটৰ এইখিনি আধা সিজোৱাৰ পিছত লাষ্টৰ ফালে নমোৱাৰ আগত দিলেই হ'ল বলক এতিয়া আমি গেছলৈ যাওঁ এতিয়া আমি পাকঘৰলৈ আহিছোঁ ৰেচিপিটো এতিয়া আমি আৰম্ভ কৰোঁ গেছত দি চাওক ডাইৰেক্ট এনেদৰে কেৰাহী দি দিলেই হ'ল মাংসখিনি আকৌ অন্যভাৱে তেল দিবলৈ দৰকাৰেই নাই এতিয়া আকৌ এবাৰ পুনৰ চাওঁ কিমান সিজিছে এয়া 10 মিনিট হ'ল সিজোৱা অলপমান লৰাই দিছোঁ মাংসখিনি ভালকৈ সিজিব লাগিব আৰু টাইম লাগিব অলপমান এতিয়া সিজি থাকোঁতে আমি অলপমান সিজি থাকোঁতে এইখিনি মটৰ আছিলে এইখিনি দি দিছোঁ মটৰ দিলে ফাটি মিঠা হয় অলপমান খোৱা অলপমান গেছটো কমাই থৈ দিওঁ চিমত থৈ দিছোঁ লাহে লাহে ভাপত থৈ দিছোঁ এতিয়া আধা ঘণ্টা হ'ল অলপমান কুহুমীয়া পানী দি দিছোঁ আমি ঢাকি থৈ দিম অলপ দেৰি সিজক তাৰপিছত যেতিয়া শুকান হ'ব তেতিয়া তৈয়াৰী হৈ যাব আমাৰ মাটন
masala. Y amar bonai que hose de la gente a la de que también cam a la tanda holo para que también cam que no pasa a la cosa la cosa Comment, share, and share.